স্বাগতম জনাইছোঁ আজিৰ অনুষ্ঠান প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ গুৰুত্বপূৰ্ণ এটা দিন আজি কাৰ চি এ এ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট ইয়াৰ বিধি বলবৎ কৰা হৈছে প্ৰথম কথা তৃতীয় কথা হ'ল যে ৰাজনৈতিকভাৱে এই মুহূৰ্ত বৰ গুৰুত্বপূৰ্ণ কথা কিয়নো আজি নিশাই এই মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা চূড়ান্তকৰণৰ বৈঠক চলি আছে তৃতীয় গুৰুত্বপূৰ্ণ এটা কথা হৈছে যে এইবাৰ যি নিৰ্বাচনৰ দিন ঘোষণা সেয়া আৰু দুদিন পিছুৱাই যাব পাৰে অৰ্থাৎ ষোল্ল বা সোতৰ তাৰিখেহে নিৰ্বাচন ঘোষণা হ'ব পাৰে বিলম্ব হ'ব পাৰে কাৰণ তিনিজনীয়া নিৰ্বাচন আয়োগৰ এতিয়া মাত্ৰ মুখ্য নিৰ্বাচন আয়ুক্ত আছে আৰু দুজনে পদত্যাগ কৰিছে পৰ্যায়ক্ৰমে যোৱা সপ্তাহত শেষৰজন দ্বিতীয়জন নিৰ্বাচন আয়ুক্তই পদত্যাগ কৰাৰ পাছত দুয়োখন আসনেই পূৰ্ণ কৰিবৰ কাৰণে চৈধ্য আৰু পোন্ধৰ তাৰিখে বৈঠক অনুষ্ঠিত হ'ব গতিকে পোন্ধৰ তাৰিখে যদি বৈঠকো তেওঁলোকৰ নাম চূড়ান্ত কৰা হয় পোন্ধৰ তাৰিখে তেওঁলোকৰ যোগদান সম্ভৱ হ'বনে নহয় সেইটো এটা ডাঙৰ প্ৰশ্ন আৰু পোন্ধৰ তাৰিখে নহ'লে ষোল্ল তাৰিখে যোগদান কৰিয়ে নিৰ্বাচন ঘোষণা কৰিব অথবা সোতৰ তাৰিখে নিৰ্বাচন ঘোষণা কৰিব নেকি আৰু পোন্ধৰ তাৰিখেও যদি তেওঁলোকৰ নিয়োগৰ লগে লগেই তেওঁলোকে দায়িত্বভাৰ গ্ৰহণ কৰে কিমান খৰতকীয়াকৈ কৰিব পাৰিব সেইটোৱে এতিয়া প্ৰত্যাহ্বান হৈ পৰিছে গতিকে বাৰ বা তেৰ তাৰিখে যি নিৰ্বাচন ঘোষণা কৰাৰ কথা আছিল সেয়া সম্পূৰ্ণ সেই সম্ভাৱনা এই মুহূৰ্তত নাই কমপক্ষেও পোন্ধৰ পোন্ধৰৰ পিছলৈ যাব গতিকে ষোল্ল তাৰিখে পিছবেলা নহ'লে সোতৰ তাৰিখে আগবেলা এঘাৰ বজাত নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ সম্ভাৱনা আছে আৰু সৰ্বশেষ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কাইলৈ উচ্চতম ন্যায়ালয়ত ইলেক্ট্ৰৰেল বণ্ড সম্পৰ্কীয় যি নিৰ্দেশ আছিল এছ বি আই ষ্টেট বেংক অৱ ইণ্ডিয়াক তেওঁলোকক সময় দিয়া হৈছিল আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াই তেওঁলোকে সময় বিচাৰিছিল জুন মাহলৈকে চাৰি মাহৰ সময় এই বণ্ডৰ ইলেক্ট্ৰৰেল বণ্ডৰ যিসকল ব্যক্তি যি ধন জমা দিছে তেওঁলোকৰ নাম ঠিকনা কিন্তু উচ্চতম ন্যায়ালয়ে সেয়া নাকচ কৰি কাইলৈৰ ভিতৰত ইয়াৰ বিতং তথ্য দাখিল কৰিবৰ কাৰণে নিৰ্দেশ দিছে গতিকে কাইলৈ এই তালিকা এই তথ্য দাখিল কৰাৰ লগে লগে এই কথাটো স্পষ্ট হৈ যাব যে কোনে কোন কোন ৰাজনৈতিক দলক ফাণ্ডিং কৰি আছিল আৰু এই তথ্য ৰাজহুৱা কৰিব লাগিব ইলেকশ্যন কমিশ্যনে তেওঁলোকৰ ৱেবছাইটত সমূহ ডাটাৰ তথ্য প্ৰকাশ কৰিব লাগিব গতিকে কাইলৈ সেইটো এটা আন এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক দিন মই এই বিষয়টো আলোচনা কৰি মই আহিছোঁ ছাইদুল ইছলাম ডাঙৰীয়া বিশ্লেষক স্বাগতম জনাইছোঁ মোৰ সৈতে কংগ্ৰেছৰ প্ৰতিনিধি আছে মোৰ সৈতে স্বাগতম জনাইছোঁ আপোনাক মেহেদী আলম বৰা জ্যেষ্ঠ নেতা মোৰ সৈতে ৰূপক শৰ্মা ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ আৰু মোৰ সৈতে খণ্টেক সময়ৰ পিছতে অসম গণ পৰিষদৰ প্ৰতিনিধি সংযুক্ত হ'ব মই চাইডুল ওচৰলৈ আহিছোঁ বৰ গুৰুত্বপূৰ্ণ এই মুহূৰ্তত এইখন চাইডুল অত্যন্ত ৰাজনৈতিকভাৱে গুৰুত্বপূৰ্ণ আৰু লগতে অসমত যে সামাজিক আৰু ৰাজনৈতিক পৰিৱেশ সেই পৰিৱেশৰ লগত আজি এটা বিশেষ ঘটনা পৰিঘটনা জড়িত হ'বলৈ গৈ আছে যদি সেইটো হয় আমি যিখিনি অনুমান কৰিছোঁ সেইটো হৈছে কা বিধি বলবৎ আৰু এই গোটেই বিষয়টো লৈ পেলাই এতিয়া অসমত আমি আজি মই আহি থাকোঁতে দেখিছোঁ গোটেই গুৱাহাটীতে বিভিন্ন ধৰণৰ বেৰিকেড নিৰ্মাণ ইতিমধ্যে হৈছে গতিকে ক'ৰবাত এই গোটেই বিষয়টো নিৰ্বাচনৰ ঠিক আগে আগে অসমৰ বিষয়টো বাদ দি পেলাই ৱেষ্ট বেংগল বা অন্যান্য বিষয় লৈ পেলাই এই কথাটো কেলকুলেশ্যন এটা কৰা হৈছে আৰু একে সময়তে আজি আপুনি যিটো কথা কৈছে ইলেক্ট্ৰিয়েল বন্ধ ইলেক্ট্ৰৰেল বণ্ডৰ বিষয়টোৰ অত্যন্ত গুৰুত্বপূৰ্ণ লগত এটা কথা ক'ব লাগিব যে কিছুদিন আগতে ছুপ্ৰিম ক'ৰ্টে কেইটামান বিষয়ত অত্যন্ত কঠোৰভাৱে হস্তক্ষেপ কৰিছে বিশেষকৈ মানুহৰ যিটো ফ্ৰীডম অফ স্পীচ সেইটো লৈ পেলাই এটা অত্যন্ত আশাপ্ৰদ এটা সিদ্ধান্ত বা এটা এটা ৰায় তেওঁলোকে আগবঢ়াইছে লগতে ইলেক্ট্ৰনিকেল বন্ধ সম্পৰ্কত নিৰ্বাচনত ঠিক আগ প্ৰাক মুহূৰ্তত যিধৰণে চুপ্ৰিম কোৰ্টে মহামান্য উচ্চতম ন্যায়ালয়ে এটা শক্তিশালী স্থিতিৰে গোটেই বিষয়টো এটা ষ্ট্ৰে ট্ৰেন্সপাৰেঞ্চিৰ মাজলৈ দিবলৈ খুজিছে সেই বিষয়টো ৰাজনৈতিক বিষয় এটা ইছ্যু হোৱাৰ দিশে হয়তো আগবাঢ়ি যোৱাৰ এটা সম্ভাৱনা আছে আৰু ঠিক একে সময়তে সেই বিষয়টো চৰ্চা হৈ থকাৰ সময়তে আজি কাৰ বিধি বলবৎ যিটো বিষয় চৰ্চা হৈছে এইটো অত্যন্ত দুটা মই এটা কৰিডনেশ্যন থাকিব পাৰিবলৈ অনুমান কৰিছোঁ লগতে এই কথাটো বিৰোধীয়ে এই বিষয়টো কি ধৰণে আগবঢ়াই নিব সেইটো আমি লক্ষ্য ৰাখিম কাৰণ এটা সময়ত এই চৰকাৰখনে যেতিয়া দুহেজাৰ চৈধ্য চনত বিভিন্ন শ্লগান দিবলৈ আহিছিল তেওঁলোকে অন্যতম শ্লোগান এটা আছিল ছুইচ বেংকৰ যি বেংকত যিসকল কলা যি যিসকল কলা ধন জমা কৰিছে তেওঁলোকৰ নাম আৰু সেই যিটো ধনৰ পৰিমাণ সেই পৰিমাণ ৰাজহুৱা কৰাৰ বিষয় বা সেই উভতাই ভাৰতলৈ অনাৰ বিষয়টো এটা সময়ত এটা চৰ্চা হৈছিল আৰু এটা এটা অত্যন্ত গুৰুত্বপূৰ্ণ নিৰ্বাচনী ইছ্যু আছিল কিন্তু আজি আমাৰ ভাৰতীয় ষ্টেট বেংকৰ যিটো বিষয় য'ত ইলেক্ট্ৰনিক বন্দৰ নিচিনা এটা কথা সেই কথাটো লুকা লুকাই থ'ব লগা পৰিৱেশ এটা কিন্তু আমি দেখুৱাইছোঁ প্ৰেক্ষত ৰাজনৈতিক এটা ইছ্যু পাইছে আৰু এই ইছ্যু তেওঁলোকে আগবঢ়াই নিব পাৰিব নে নাই সেই কথাটো আমি লক্ষ্য দিয়া বুলি ভাবো গতিকে এই সময়খিনিত মই দুটা ইছ্যু ভিত্তিক কথা কব খুজিছো যে কা আৰু তাৰ লগত এই যিটো ইলেক্ট্ৰনিক বন্ধ এই দুটা বিষয়ে ৰাজনৈতিকভাৱে কি ধৰণে ব্যৱহাৰ কৰিব পাৰে এইটো আমি লক্ষ্য ৰাখিম কাঁই কিমান প্ৰভাৱ পেলাব বুলি ভাবে আপুনি অসমত অসমৰ যিটো ৰাজনৈতিক পৰিৱেশ আমি দেখিছোঁ যিটো সময় আমি বিগত সময়ত দেখিছোঁ যে অসমৰ আটাইতকৈ যিটো ভয়াৱহ গণ আন্দোলন আমি অসম আন্দোলন দেখা নাই আমি শুনিছোঁ কিন্তু অসম আন্দোলনতকৈও এই যিটো আন্দোলন এইটো ইনটেঞ্চিটি আছিল অলপ বেছি বুলি আমি শুনিছোঁ মানুহৰ মুখত গতিকে এই যিটো গণ আন্দোলন ইয়াতকৈ অধিক তীব্ৰতৰ গণ আন্দোলন অসমত হোৱাৰ পৰিৱেশ এই মুহূৰ্তত নাই কিন্তু একে সময়তে এটা কথা ক'ব লাগিব যে বিগত সময়ত কাক লৈ পেলাই একাংশ নেতাৰ যিটো লুটি বাগৰ এক দুই নম্বৰ আৰু তাৰ পৰৱৰ্তী সময়ত ৰাজনৈতিকভাৱে বিজেপিয়ে এই গোটেই বিষয়টো অত্যন্ত নিজৰ পক্ষত এক্সপ্লইট কৰিবলৈ যিদৰে আগবঢ়াই লৈ গৈছে তেনেকুৱা প্ৰেক্ষাপটত নিৰ্বাচনী বিষয় ৰাজনীতিত এই বিষয়টো কিমান আগবঢ়াই দিব সেই কৰাটো এটা অত্যন্ত জটিল বিষয় এইকাৰণে হাতত সময় একেবাৰে কম প্ৰায় হয়তো আৰু পঞ্চল্লিছ বা চল্লিছ দিন পিছত নিৰ্বাচন হ'ব

এই বিষয়টোত সকলোৰে যিটো স্থিতি আৰু থকা দুই এজনৰ দুই এজনৰ আমি যি ভিতৰ চৰা খবৰ সেইটো কাৰণে হয়তো মানুহৰ মনত যদি কিবা এটা থাকেও আমি কি আছে সেইটোতো আমি কৈ দিয়াটো উচিত নহ'ব উচিত নহয় উচিত নহয় যে ৰাইজে সমৰ্থন কৰিছে বিৰোধিতা কৰিছে বিৰোধিতা নকৰিবই তেনেকুৱা কথাটো আমি ক'ব নোৱাৰো আমি ক'ব নোৱাৰো মূল কথাটো হ'ল যে নেতৃত্ব কোনে ল'ব নেতৃত্বৰ বিষয়টো নেতৃত্বৰ বিশ্বাসঘাতকতাত হৈছে দুটা এটা আছে জনমত আৰু এটা আছে ভোটৰ ৰাজনীতি ভোটৰ ৰাজনীতিটো জনগণৰ লগত এতিয়া সংপৃক্ত নোহোৱাৰ এটা পৰিৱেশ আমি দেখিছোঁ আৰু এটা দ্বিতীয় কথাটো হ'ল আপুনি এখন চকীতে বহি আছে আমি এইখিনি এইখন চকীৰ পৰা আমি বিশ্লেষণ আগবঢ়াই আছোঁ কিন্তু ৰাজনৈতিক নেতাসকল যেতিয়া আমাৰ শুৱে বা বহে তেওঁলোকৰ তেওঁলোকৰ যিটো ৰাজনৈতিক কথা বতৰা আমি এগৰাকী ৰাজনীতি ৰাজনীতিৰ দলৰ ৰাজনৈতিক দলৰ প্ৰতিনিধি এটা সময়ত কংগ্ৰেছৰ হৈ আমাৰ লগত বিতৰ্ক কৰে একে সময়তে তেওঁ কিছুদিন পিছত আহি পেলাই তেওঁ যিটো দলৰ বিপক্ষে কথা কৈছিল সেই দলটোৰ প্ৰতিনিধি হৈ পেলাই আহি পেলাই আমাৰ লগত সেই কৰে তেনেকুৱা পৰিৱেশত অসমৰ যিসকল ৰাইজে অসমক ভাল পায় অসমৰ অসমীয়া জাতীয় সত্তাৰো ভাল পায় তেওঁলোকে কাৰ বিৰোধ কৰিব কিন্তু ৰাজনৈতিকভাৱে কোনটো দলৰ লগত এই বিষয়টো আগবঢ়াই নিব সেইটো এটা জটিল আৰু বিভ্ৰান্তিকৰ প্ৰশ্ন হৈ পৰিছে আচলতে এইবাৰ নিৰ্বাচনটো বিশেষকৈ অসমৰ পৰিৱেশত মানে মূল ইছ্যু এতিয়াও মূল ইছ্যু কি হ'ব কোনো ৰাজনৈতিক দলে নিৰ্ণয় কৰি তেওঁলোকে প্ৰকাশ কৰা নাই যদিও কাখনৰ প্ৰশ্ন আহিছে নিবনুৱা সমস্যাৰ প্ৰশ্ন আহিছে এতিয়া আমাৰ দলে এই সম্পৰ্কে এখন নিৰ্বাচনী ইস্তাহাৰ প্ৰস্তুত কৰি আছো গতিকে আমি কিন্তু বিভিন্ন জ্বলন্ত অসমৰ বিভিন্ন জলন্ত সমস্যাৰ ওপৰত দৃষ্টিপাত কৰিবলৈ যত্ন কৰিছোঁ গতিকে আগন্তুক দিনত সেই যেতিয়া আমাৰ ইস্তাহাৰ প্ৰকাশ হ'ব তেতিয়া হয়তো মূল নিৰ্বাচনী ইছ্যু আমি সেই ইস্তাহাৰ ইস্তাহাৰত উল্লেখ কৰা বিষয়সমূহৰ ওপৰত ভিত্তি কৰি আগবাঢ়ি যাম এতিয়া কথা হ'ল যে কাৰ প্ৰশ্নটো কা আইনখন এতিয়া বিভিন্ন ৰোল প্ৰস্তুত কৰি ইয়াক প্ৰয়োগ কৰাৰ দিশে আগবাঢ়িছে আৰু প্ৰথম পদক্ষেপত অসমত বসবাস কৰা দুহেজাৰ চৈধ্য চনৰ আগলৈকে অহা অমুছলিম অমুছলিম বুলি কৈছোঁ তাত যিহেতুকে কা আইনখনত মুছলিম হয় মানে খ্ৰীষ্টান বুদ্ধ মুছলিমক বাদ দি অন্যান্য শৰণাৰ্থী বা মানে অনু অনুপ্ৰৱেশকাৰীসকলক নাগৰিকত্ব প্ৰদান কৰা হ'ব আৰু ই সমগ্ৰ ভাৰতবৰ্ষতে হ'ব আৰু বিশেষকৈ দেখা গৈছে যে অসমত সেই সংখ্যাটো কিছু বেছি বুলি ধাৰণা কৰা হৈছে গতিকে কাৰণ ঊনৈছশ এসত্তৰ চনৰ যি যুদ্ধ হৈছিলে তাতো অসংখ্য শৰণাৰ্থীৰ ইয়াত অনুপ্ৰৱেশ ঘটিছিলে গতিকে তেওঁলোকৰ নাগৰিকত্বৰ সময়ছোৱাত তেওঁলোক যিসকল ইয়াৰ পৰা ঘূৰি নগ'ল তেওঁলোকৰ প্ৰাথমিক পৰ্যায়তে তেওঁলোকৰ বিষয়টো বিবেচিত হ'ব ইত্যাদি ইত্যাদি কথাবোৰ লৈ দেখা গৈছে যে অসমৰ ওপৰত এটা ডাঙৰ নাগৰিকত্বৰ বিদেশী নাগৰিকৰ বোজা আহি পেলাই পৰিব

ঊনৈছশ এসত্তৰ চন টুৱেণ্টি ফিফ মাৰ্চ সেইটোকে কাট অফিয়েৰ অসম চুক্তিৰ জৰিয়তে স্পষ্টভাৱে কৈছে যে তাৰ পিছত অহা কোনো লোকেই ইয়াত নাগৰিকত্ব নাপায় দূৰ মই যিমান দূৰ মই যিমান দূৰ জানো যে মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া উদ্যোগত আপোনালোকৰ দিনত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই আইনখন দুবাৰ সংশোধন কৰিছে আৰু দুবাৰ সংশোধন কৰি এবাৰ সতি সন্ততি আৰু এবাৰ নাতি পুতিলৈকে এই আইনৰ জৰিয়তে নাগৰিকত্ব পাব পৰা এটা ব্যৱস্থা কৰি থৈছে ফৰেনাৰ চেক্টৰত সংশোধন কৰি গতিকে সেইটো এটা যে ব্যৱস্থা কৰি থৈ গ'ল নাতি পুতিলৈকে চিৰকাল নাগৰিকত্ব পাব সেইটো আপুনি আকৌ অস্বীকাৰ কৰি লাভ নাই

এতিয়াতো বিজেপিৰ দলে এসত্তৰ বাদ দি পেলাই এতিয়া মানে দুহেজাৰ চৈধ্য চনলৈকে মানে ধাৰাবাহিকভাৱে আপোনালোকে যিটো কাম কৰি আহিছিল সেইটো শেষ কৰিছো আমি মানে মনমোহন সিঙৰ চৰকাৰৰ দিনত যে এই সংশোধন কেইটা সেই সংশোধনকেইটা এসত্তৰ চনলৈকে শেষ হৈছে আচ্ছা এই নাতিপুতি সংশোধনটো ঊনৈশশ সাতান্ন নাতিপুতি সংশোধনত কিন্তু এসত্তৰ চন দুহেজাৰ চৈধ্য চন এসত্তৰ দুহেজাৰ চৈধ্য চন দুহেজাৰ এসত্ত এসত্তৰ চনৰ আগত অহা যি মানে লোক এইটো কথা হ'ল যে মানে আপোনালোকে তেওঁলোকক বেয়া বুলি আপোনালোকে কোৱাৰ স্বাধীনতা আছে আৰু কবও লাগে যে এতিয়া কামটো বেয়া হৈছে কিন্তু তাৰ লগে লগে এইটো কব লাগে যে কিছু বেয়া আমিও কৰি আহিছিলো হয় নাই মই আপোনাৰ প্ৰশ্নটো সোধো উত্তৰ এনেকুৱা নহয় যে এওঁলোকক আপোনালোকে যে আমিও কিছু বেয়া কৰিলে আমি হাত দিব নোৱাৰিলো আপোনালোকে অসমবাসীয়ে বিদেশী খেদাবৰ কাৰণে বাংলাদেশী খেদাবৰ কাৰণে ঊনৈশশ পঁচাশী চনত চুক্তিখন স্বাক্ষৰ কৰিবলৈ গৈছিল আপোনালোকে দুৰ্বল নেতা আৰু কম বয়সীয়া নেতাক পাই হেঁচা মাৰি ধৰি খেদিবলৈ ধৰা আন্দোলনটোক এসত্তৰ চনলৈকে বাংলাদেশীক নাগৰিকত্ব দিয়া আন্দোলন কৰিলে কেৱল অসমত সেইটোতো ঘূৰোৱান্যায় অসমত অসম ছাত্ৰ সন্থিয়েলি নাইছিল আপোনালোকৰ তেতিয়াৰ দিনত ৰাজীৱ গান্ধী ডাঙৰীয়া মাতি নিশাৰ অন্ধকাৰত কি কথা বতৰা পাতি কি পৰ্যায়লৈ নিলে সেইটোতো আমি নাজানো যেতিয়া ইন্দিৰা গান্ধী আহিছিলে মনত আছে আপোনাৰ চাগৈ সেই সময়ত প্ৰয়াত প্ৰেমকান্ত মহন্ত ডাঙৰীয়া অফিচাৰ আছিল হৰে কৃষ্ণ ডেকা ইয়াত পুলিচ অফিচাৰ এছ পি হৈ আছিল সেই সময়ছোৱাত বা ছয়ষষ্ঠি চন অফাৰ কৰোঁতে আচুৱে বৈঠক পাতি ফৰ্মেল ডিচিশ্যন লৈ যে ক'লে আমি একাউণ্টত থাকিম ছয়ষষ্ঠি আমি নলওঁ তাৰপাছত আপোনালোকৰ মানুহে মাতি নি ৰাতি ৰান্ধাৰ কাৰণত কি কৰিলে আমি অৱশ্যে অৱগত নহয় ঊনৈশ এসত্তৰ চনটো কিয় হ'ল তাৰ এটা দীঘলীয়া বাখ্যা আছে যদি আপুনি মোক যদি অনুমতি দিয়ে মই সেই বাখ্যাটো আগবঢ়াম কিন্তু বহু সময় লাগিব যে ঊনৈছশ এসত্তৰ চনটো কিয় হ'ল কাৰণ ঊনৈছশ এসত্তৰ চনলৈকে এই কাৰণেই হল যে তাত বাংলাদেশখন জন্ম হৈছে উনশ এসত্তৰ চনৰ বাংলাদেশ জন্ম হোৱাৰ লগত অসমৰ মানুহে নাগৰিকত্বৰ বুজা লোৱাৰ কি সম্পৰ্ক আছে সেইকাৰণে নাই লোৱা যদি ভূটানৰ ম্যানমাৰত দেশ এখন কাইলৈ জন্ম হৈ যায় আমি কি বুজা লৈ লওঁ কৈছে বাংলাদেশ জন্ম হোৱাৰ পিছত আমি আৰু সেই বুজা ল'ব খোজা নাই কাৰণেই ঊনৈশশ এসত্তৰ চন হ'ল মোক আপুনি ঊনৈশশ এসত্তৰ চনলৈকে সকলো বিদেশী জ্ঞাত বহিষ্কাৰ কৰা হৈছে সেইটো অন ৰেকৰ্ড বিমল চলি আছে পাছ হৈছে এতিয়া গতিকে ছেভেণ্টি ওৱানটো হল তাত কৈ দিলে হ'ব আৰু যে আমি কাইলৈ যদি ইয়াত আহি পেলাই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় যে সকলো বিদেশী আমি বহিষ্কাৰ কৰি মই কোৱা কথা নহয় তেতিয়াহ'লে সেই কথাটো কব পৰা যাব যে বিদেশী আৰু অসমত নাইকিয়া হৈ যাব নেকি এইটো মই কোৱা কথা নহয় এইটো আন্দোলনকাৰী পক্ষ আৰু চৰকাৰৰ মাজত আন্দোলনকাৰী পক্ষইতো বিদেশী খেতিবলৈ কৰা আন্দোলনটোত এসত্তৰ চনলৈকে বিদেশী ৰাখাৰ আন্দোলন কৰিলে সেইটোতো আৰু সন্দেহ কৰিবলগীয়া একো কথা নাই সেইটোয়ে পৃথিৱীৰ কথা শুনিছে নেকি আৰু তেওঁলোকে আন্দোলনটো কৰিব নালাগিছিল চুক্তিখন কৰিব নালাগিছিল তেতিয়াহ'লে একাউণ্টটো থাকি গ'ল হলে আজি ইমানখিনি সমস্যা নহ'লে পঁচাশী চনত দিল্লীলৈ গৈ নিশাৰ গোপনে যদি চুক্তিখন নকৰিলে হলে তেনেহলে আজি অসমত একাউণ্টটো কাট অফিয়ে হৈ থাকে ন আজি আলোচনাত আপুনি সেইকাৰণে আন্দোলনকাৰী পক্ষৰ এজনক মাতিব লাগিছিলে তেওঁৰ বাক্ষটো আমি শুনিলোহেতেন ৰাজ্যিক আন্দোলনৰ হিমন্ত বিশ্ব শৰ্মাও আন্দোলনকাৰী আছিল তেখেতকো মাতিব সমজলাচাৰ্যৰ লগতে দুটা দুটা আন্দোলন সৰহভাগেই কিন্তু তেওঁলোকে কৰা আন্দোলনৰ গোটেই নীতি আদৰ্শক আজি জ্বলাঞ্জলি আৰু বিসৰ্জন দি পেলাই অসম চুক্তি নাকচ কৰিব বিচাৰিছে অসম চুক্তি নাকচ কৰি দুহেজাৰ চৈধ্য চনলৈ তেওঁলোকে কাট অফ ইয়াৰটো যে কৰিব খুজিছে তাত কিন্তু আন্দোলনকাৰী পক্ষৰ বহু নেতা মোৰ সৈতে বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া সংযুক্ত হৈছে আৰু যিটো বৰগোঁহাই ডাঙৰীয়া সংযুক্ত হৈছে অসম গণ পৰিষদৰ প্ৰতিনিধি স্বাগতম জনাইছোঁ আৰু বিধায়ক ৰূপক শৰ্মাৰ ওচৰলৈ গৈছো ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় ইলেক্ট্ৰিয়েল বন্দৰ কাইলৈ উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ আছে আজি চি এ এ ৰোলছ বলবৎ কৰা হৈছে আজি নিশা কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা নিশ্চিত হ'ব অগপৰ প্ৰাৰ্থী তালিকা আজি ঘোষণা কৰিছে গতিকে ৰাজনৈতিকভাৱে এটা গুৰুত্বপূৰ্ণ দিন এই মুহূৰ্তত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছোঁ আপুনি শুনি আছে মোৰ হিচাপত আপোনাৰ হাতত হয়তো এটা ইলেক্ট্ৰনিক ডিভাইচ অন হৈ আছে আৰু মোৰ মাত সেইটোৰেও গৈ আছে ৰাজনৈতিকভাৱে আজি বৰ গুৰুত্বপূৰ্ণ দিন গতিকে আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া জানিব বিচাৰিছো ৰূপক শৰ্মা ডাঙৰীয়া মই আপোনাৰ ওচৰলৈ গৈছোঁ হয় জিতু বৰগোহাঁই প্ৰতিক্ৰিয়া আপোনাৰ নিশ্চিতভাৱে আজি যথেষ্ট আমাৰ বাবে গুৰুত্বপূৰ্ণ দিন যিহেতু আমাৰ আজি দুটা চিট যি আমি মিত্ৰজোঁটত আছোঁ আমাৰ যি দুটা চিট আছে দুটা চিটত আমাৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে আৰু আমি সকলোৱে এই দুটা চিটত আপ্ৰাণ চেষ্টা কৰি আছোঁ যে এই দুয়োটা চিট আমি কেনে কেনেকৈ আমি দখল কৰিব পাৰোঁ আৰু মোৰ বিশ্বাস যে বৰপেটা চিটটোতো আমি দখল কৰিমেই ধুবুৰীতো এইবাৰ আমি যথেষ্ট ৱৰ্ক কৰিছোঁ আৰু আমি আশাবাদী যে এইবাৰ ধুবুৰীৰ ৰাইজে সংখ্যালঘু প্ৰধান অঞ্চলৰ ৰাইজে এইবাৰ উন্নয়নৰ স্বাৰ্থত ভোট দিব আৰু বদৰুদ্দিন আজমলৰ যি পোন্ধৰ বছৰীয়া তেওঁৰ যি ৰাজনৈতিক যি পথাৰ ধুবুৰীখন এই ৰাজনৈতিক পথাৰত যোৱা পোন্ধৰ বছৰে বদৰুদ্দিন আজমল ডাঙৰে উল্লেখযোগ্য কিবা কাম কৰিছে বুলি তাৰ মানুহে আমাক কৈছে যে তাত কিবা উল্লেখযোগ্য কিবা কাম কৰিছে বুলি তেওঁলোকৰ চকুত নাই পৰা গতিকে তেওঁ ৰাজনীতি কৰে কেৱল মাত্ৰ সংখ্যালঘু মানুহখিনিক লৈ তেওঁ ৰাজনীতি কৰে কেৱল জৰা ফুকা ৰাজনীতি কৰে তেওঁ ৰাজনীতি কৰে সংখ্যা মানে কেনেকৈ হিন্দু আৰু মুছলমানৰ মাজত এটা বিভাজন সৃষ্টি কৰি ৰাখিব পাৰি ঠিক তেনেকুৱা ধৰণৰ ৰাজনীতি এটা মুছলমান সম্প্ৰদায়ৰ মানুহখিনিও নিবিচাৰে কিন্তু তেখেতৰ কাৰণে আপোনালোকেনো কি কৰিছে সেইটোও মোৰ জানিবলৈ আগ্ৰহ আছে সংখ্যালঘু লোকৰ কাৰণে অসমত অসম গণ পৰিষদ দুবাৰ শাসনত থাকিল আৰু এতিয়াতো আপোনালোক মন্ত্ৰীসভাত আছে

আমি অকল সংখ্যালঘু মানুহ বুলি নহয় অভাৰ অল অসমৰ কাৰণে আমি কাম কৰিছোঁ কেৱল মাত্ৰ সংখ্যালঘু সংখ্যালঘু ভোটকেইটা পাব বুলি কিয় যিহেতু তাত সংখ্যালঘু প্ৰধান অঞ্চল সেই অঞ্চলটো সংখ্যালঘু প্ৰধান অঞ্চল গতিকে সংখ্যালঘু প্ৰধান অঞ্চলৰ ৰাইজে এইবাৰ উন্নয়নৰ স্বাৰ্থত ভোট দিব মই তাকে কৈ আছো উন্নয়নৰ স্বাৰ্থত ভোট দিব আমি যিহেতু অসম গণ পৰিষদ এটা ধৰ্ম নিৰপেক্ষ দল ধৰ্ম নিৰপেক্ষ দল হিচাপে আমি আশা ৰাখিছোঁ যে এইবাৰ অন্ততঃ ৰাইজে অসম গণ পৰিষদ ভোট দিব বুলি আশা কৰিছে ৰূপক শৰ্মা ডাঙৰীয়া মই আপোনাৰ প্ৰতিক্ৰিয়া শুনি আছে যদি ৰূপক শৰ্মা ডাঙৰীয়া হয় আজি নিৰ্বাচনী ৰাজনীতি আৰু তাৰ মাজতে চি এ ৰোলছো ইয়াত আজি দেশজুৰি বলবৎ কৰা হ'ল অৱশ্যে সমগ্ৰ দেশৰ জুৰি এটা গুৰুত্বপূৰ্ণ ঘটনা কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থীৰ তালিকা আজি নিকালৈ ঘোষণা হ'ব নিৰ্বাচনী যুঁজ যথেষ্ট পৰিলক্ষিত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় আছে নগাঁৱত ইতিমধ্যে প্ৰদ্যুৎবোৰলৈ প্ৰচাৰ চলাই আছে কিন্তু গৌৰৱ গগৈয়ে নগাঁও পাব নিচিনা এটা ধাৰণা লৈ বিভিন্ন এলেকাত কালিৰে পৰা প্ৰৱেশ কৰিছে চাওক যদি আপুনি ৰাজনৈতিক কংগ্ৰেছৰ টিকেট তেওঁলোকৰ প্ৰাৰ্থী ঘোষণা কোন হ'ব কোন নহ'ব সেইটো আমাৰ বিচাৰৰ বিষয়ে নহয় কিন্তু ইতিমধ্যে আমাৰ প্ৰচাৰ তুংগত হৈছে আৰু যদি চাই নগাঁও লোকসভা যোৱা কেইটা দিনৰ প্ৰচাৰত যিহেতুকে যোৱাকালি মই প্ৰায় পাঁচখনকৈ সভা কৰিছিলোঁ আৰু বিশেষকৈ যিখিনি সভা কৰিছোঁ সভাখিনি ৰাইজৰ যিধৰণে উৎসাহ দেখা পাইছোঁ আমাৰ যিধৰণে তাত আজি সহযোগিতা দেখা পাইছোঁ উপস্থিতি দেখা পাইছোঁ গতিকে আমি যিধৰণে ভাবিছিলোঁ যে নগাঁও ছিটটো আমাৰ কাৰণে অকণমান টাফ হ'ব কিন্তু যিমানে সময় গৈছে ক্ৰমান্বয়ে দেখা পাইছোঁ যে টাফ নহ'ব বিজেপি এইবাৰ ভালকৈ জিকিব আৰু এইবাৰ অন্ততঃ কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকাত এতিয়ালৈকে ঘোষণা কৰা নাই যোনেই নহওক কংগ্ৰেছে তৃতীয় যে থাৰ্ডত থাকিব এইটো কিন্তু নিশ্চিত বিগতবাৰ আপুনিও প্ৰতিদ্বন্দ্বিতা কৰিছিল কিন্তু আপুনি সফল হোৱা নাছিল এইবাৰ আপুনি নগাঁও নতুন জনগাঁথনি ডিলিমিটেশ্যনৰ পিছত নগাঁৱত কি দেখিছে নহয় চাওক প্ৰথম পথাৰ যে কি যোৱাবাৰৰ পৰিৱেশ এইবাৰৰ পৰিৱেশ কিছু সুকীয়া যোৱাবাৰ কেনেকুৱা আছিলে যে চৰকাৰখন বিজেপিয়ে গঠন কৰিব নে কংগ্ৰেছ আহিব অকণমান দুধুৰ মধুৰ অৱস্থা এটা আছিলে কিন্তু এইবাৰ গোটেই ভাৰতবৰ্ষ নিশ্চিত যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু চাৰিশৰ ওপৰত চিট পাই পেলাই এইবাৰ দিল্লীত এইবাৰ চৰকাৰ গঠন হ'ব এইবাৰ সকলোৱে গম পায় এইটো আপুনি সংখ্যা লঘু কয় সংখ্যা গুৰু কওক গতিকে সকলোবিলাকে হ'ব গতিকে এইবাৰ অন্ততঃ সেই পৰিৱেশটো সলনি হৈছে যিবোৰ ঠাইত গৈছোঁ সেইবোৰ ঠাইত ৰাইজে ইতিমধ্যে কৈছে যে যিহেতু চৰকাৰ হ'ব নৰেন্দ্ৰ মোদী আকৌ প্ৰধানমন্ত্ৰী হ'ব আৰু যোৱা দহটা বছৰত যিধৰণে ভাৰতবৰ্ষখনত যিধৰণে যি উন্নয়নমূলক কাম কাজ হৈছে ভাৰতবৰ্ষখন আগুৱাই গৈছে গতিকে আমি বিচাৰিছোঁ নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী হওক আৰু এইবাৰ বিজেপি পক্ষত ভোট দিম আৰু এই যিটো যিটো যোৱাৰটো বিশেষভাৱে এতিয়াও এতিয়ালৈকে আমি গম পাই যে এতিয়াও আমাৰ যিটো ইলেকশ্যন আমাৰ যিটো ক'ৰ্ড অফ কণ্ডাক্ট লগা নাই দিন ঘোষণা হোৱা নাই কিন্তু এটা একেবাৰে যোৱাৰ উঠি গৈছে বিশেষকৈ সংখ্যালঘু অঞ্চলত গতিকে মই এইটো নকওঁ যে সংখ্যালঘু ভোট দিব আমি আগতেও দেখা পাইছোঁ সংখ্যালঘু অঞ্চলত যথেষ্ট মানুহ হয় মিডিমবিলাকত ভোটটো নাহে কিন্তু এইবাৰ কিছু পৰিৱেশ সলনি আমি দেখা পাইছোঁ আপুনি ইয়াৰ আগতে অসম গণ পৰিষদৰ যিগৰাকী ব্যক্তিক সুধিছিলে যে আপোনালোকে কি কৰিছে যে এইখন চৰকাৰৰ বৰ্তমান আগৰ কথা মই নকওঁ কিন্তু এইখন চৰকাৰে যদি কয় যোৱা দহটা বছৰত যে সংখ্যালঘু সংখ্যাগুৰু বিশেষকৈ সংখ্যালঘু অঞ্চল কি কৰা নাই কওক যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কথা কয় যথেষ্ট য'ত বেছিকৈ পাইছে কোন জেগাত পাইছে সংখ্যালঘুন চলপ পাইছে আমি যদি ৰেচন কাৰ্ডৰ কথা কওঁ সকলোকে বেছি ক'ত পাইছে সংখ্যালঘুন চলপ পাইছে আমি যদি উজ্বলা গেছৰ কথা কওঁ ক'ত পাইছে যে এই যে কংগ্ৰেছৰ দিনত হোৱা দুৰ্নীতি য'ত নেকি যিকোনো আঁচনিৰ ক্ষেত্ৰত য'ত ধন দিলেহে পায় একেবাৰে কোনো ধৰণৰ ধন নিদিয়াকেই কোনো ধৰণৰ কৰাপশ্যন নোহোৱাকৈ পোনে পোনে গৈ পেলাই যে বেংকত টকাটো সোমাই যায় পোনে পোনে যে আঁচনিটো পাই যায় এই কথাবিলাকক সকলোৱে বৰ্তমান সেই যিটো পাৰ্থক্যখন চিট পাম মুখ্যমন্ত্ৰী মহোদয়ে কৈ থাকে বা চাৰে এঘাৰ পাম কিন্তু তাতকৈ বেছি হয়তো এখন দুখন বেছি পালো সেইটো আচৰিত হ'বলগীয়া একো নাই আপুনি যিটো কৈছে যে তাত মানে মানুহক চাউল দিছে ঘৰ দিছে এইটোতো চৰকাৰৰ নিয়মীয়া আঁচনি সকলো অঞ্চলৰ ৰাইজেই পাইছে গতিকে তাত আপোনালোকে বিশেষভাৱে মুছলমান মানুহৰ কাৰণে এইবিলাক কৰিছোঁ বুলি যিটো কৌশলেৰে প্ৰচাৰ চলাব খুজিছে সেইটো কিন্তু মানে ৰাইজে ঠিকেই বুজি পাইছে যে আপোনালোকে কৌশলটো খুব ধুনীয়াকৈ কৰিব পাৰে যে চৰকাৰী ধনৰ আৱণ্টন

আপোনালোকে যিমান উচ্ছেদ কৰিলে যোৱা দুবছৰত বা এই সাত বছৰত সেই উচ্ছেদ কিন্তু সংখ্যালঘুসকলৰ ওপৰতে কৰিছে এই গৰু খুঁটিৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন অঞ্চলত এই যে মানুহবিলাকক গৃহসাৰ কৰিলে সেইটো কিন্তু আপোনালোকে কৰোতেই কৈছে তেওঁলোকক কিন্তু বিদেশী নাগৰিক বুলিতো প্ৰমাণ কৰিব পৰা নাই যিসকল উচ্ছেদিত হ'ল কিন্তু যেতিয়া উচ্ছেদ কৰিছে আপোনালোকে ক'ব খুজিছে যে অকল মাটি বেদখলকাৰীয়ে নহয় তেওঁলোকক আপোনালোকে বিদেশী বুলিও এটা ধাৰণা দিব খুজিছিলে কিন্তু তেওঁলোকক কিয় বিদেশী বুলি আপোনালোকে মানে বিদেশী বুলি চিহ্নিত কৰি কিয় তেওঁলোকক আজিও এক্সপেল কৰিব পৰা নাই গতিকে সংখ্যালঘুসকলক আপোনালোকে স্পষ্টভাৱে কৈছে যে আপোনালোকক মুছলমানৰ ভোক নালাগে আপোনাৰ মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৈছে যে মোক মুছলমানৰ ভোক নালাগে বৰপেটালৈ গ'লে তেখেতক বাংলাদেশ বাংলাদেশ লাগে গতিকে আপোনালোকে ইমান তুচ্ছ তাচ্ছ কৰাৰ পিছত এতিয়া যদি কয় যে মুছলমানৰ ভোট আপোনালোকে পাব তাতকৈ আৰু বিড়ম্ব একো থাকিব নোৱাৰে আৰু মই ভাবো কোনো আত্মসন্মান থকা মুছলমানে যেতিয়া তেখেতে কৈছে মই কোৱা নাই তেতিয়া কথা শুনি ল'ব দিব দুটা কথা যে আগতেও পাই চৰকাৰী আঁচনি এতিয়াও পায় পাৰ্থক্যটো ক'ত আগতে কংগ্ৰেছৰ দিনা ৰাজীৱ গান্ধীয়ে আৱাস যোজনা পায় পয়সত্তৰ হাজাৰ টকা দিয়ে পঁচিছ হাজাৰ টকা কংগ্ৰেছী দলক নিদিলে আপুনি কওঁতে মই মুখে মাজত চাওক আপুনি কওঁতে আপুনি কওঁতে মই মুখেৰে মাতা নাই আপুনি মোক কৈছে মই মনে মনে আছোঁ সেইখিনি ভদ্ৰতা মই জানো আপুনি কথাটো মুখেৰে মাতা নাই কিন্তু মই কিন্তু এতিয়া কথাটো মই শুনি লওক ক'ব দিছোঁ প্ৰথম কথা হৈছে কি যে আপুনি কৈছে উচ্ছেদ কৰিছে উচ্ছেদ ক'ত কৰিছে বটদ্ৰদৱা থানত উচ্ছেদ কৰিছে উচ্ছেদ ক'ত কৰিছে কাজিৰঙাত উচ্ছেদ কৰিছে বটদ্ৰৱৰ থানত য'ত গুৰুজনৰ জন্মস্থান তাত খালী মাটি পাব তাত বেদখল কৰিব চৰকাৰে কিন্তু উচ্ছেদ নকৰিব নেকি কাজিরা এখন আমাৰ যে অভয়ারণ্য সেইখন গুপলা যদি খালি মাতি পাব তো পেলায় গোটে ঘর মাটি বনায় দখল লব হলে উচ্ছেদ নকৰিব নাকি এটা আপনি মোক যে উচ্ছেদ করলে সংখ্যালঘু মানে কে যায়। তার বেদখল কোনে করেছে আপনি কব নাকি বেদখল কোনে করেছে আজি যেতে উচ্ছেদ হয় সংখ্যালঘু মানুহ যেতিয়া উচ্ছেদ হয় সংখ্যালঘু মানুহ আৰু চৰকাৰী মাটি পালেই খালী মাটি পালে বহি যাব বটৰ ডবৰ থানত বহি যাব কাজিৰঙা বহি যাব চৰকাৰে কি উচ্ছেদ কৰিব নালাগে আপোনালোকে আনি পেলাই বহাইছে লাও খোৱা অভয়াৰণ্য বহাইছে প্ৰমাণ সহকাৰ বুলি আমি ক'ব পাৰোঁ গতিকে আপোনালোকে বহাওঁতে ভালকৈ বহাব লাগিছিলে মাটি আপোনালোকে ম্যাদী পট্টা দি সকলোকে পট্টা দি পেলাই বহাব লাগিছিলে অভয়াৰণ্য কৰিবলৈ বহাই দিছে সত্ৰ মাটি বহাইছে আমি সত্ৰত যেতিয়া আমি যেতিয়া আমি যাওঁ যে যেতিয়া তদন্ত কৰোঁ সত্ৰ মাটি বেদখল গতিকে এই বেদখলবিলাক কোনে কৰিছে প্ৰথমে সেইটো কথা কৈ লওঁ যেতিয়া আপোনাক কয় আমি আমি কেতিয়াও কোৱা নাই যে মুছলিম সোঁত আমাক দিব বা আমি লাগিব আমি তুষ্টিকৰণৰ ৰাজনীতি আমি নাযাওঁ কিন্তু এটা কথা আপোনাক কৈছে যে ৰাইজৰ মাজত এটা উৎসৱ বাঢ়িছে কিয় উৎসৱ বাঢ়িছে ৰাইজে দেখা পাইছে যে আমি কোনো ধৰণৰ কাকো এপইচাওঁ নিদিয়াকৈ কংগ্ৰেছৰ দিনত পইচা দিলে আমি পাওঁ কংগ্ৰেছৰ দিনত যেতিয়া ষাঠি বছৰ এগৰাকী বৃদ্ধ বৃদ্ধ পেঞ্চন দিয়ে কেন্দ্ৰ যদি কংগ্ৰেছৰ কৰ্মী হয় পঞ্চাছ বছৰ হ'লে বৃদ্ধ পেঞ্চন পাই যায় সেইবিলাক ৰেকৰ্ড মানে আছে গতিকে এই কথাবিলাক যদি আপোনালোকে যদি বুজিব নিবিচাৰে শুনিলে যদি কয় যে আমি সংখ্যালঘু ভোটৰ কাৰণে কৈছোঁ ভোটৰ কাৰণে কোৱা নাই ভোটৰ কাৰণে আমি নকওঁ যদি ভাল কাম কৰিছোঁ ভোট দিব আমি যদি দুখীয়া মানুহক সহায় কৰিছোঁ ভোট দিব আৰু এই কথা বতৰাবিলাক কংগ্ৰেছে সদায় যিহেতু আলিকুলি ৰাজনীতি কৰি আহিছিলে মানুহক ভয় দেখুৱাই দেখুৱাই যে কংগ্ৰেছে ভোট নিদিলে ইয়াৰ পৰা যাবগৈ লাগিব সেই ৰাজনীতিবিলাক পুৰণা হ'ল এতিয়া এতিয়া সকলোৱে গম পাইছো যে এইবিলাক ৰাজনীতি কংগ্ৰেছ ৰাজনীতি আৰু নচলে আমি জনা হৈছো আমি বুজা হৈছো আমি বিবেকত ভোট দিম এই কথা সকলোৱে মই আহিছো আপোনাৰ চলাই আহিছো চাই থৈছো কেইবাটাও বৰ স্পৰ্শ এটা বিষয় সংখ্যালঘু ভোট এইবাৰ নিৰ্বাচনৰ সংখ্যালঘু ভোটেই আকৌ বহু সমষ্টিত একদম নিৰ্ণায়ক ভূমিকা লব দুটা দুটা জিকাব নহয় সৰু আকৌ দুটা বিষয় এটা বিষয় হৈছে আপোনাৰ যিখিনি উচ্ছেদৰ বিষয়ে ইয়াত আহিছে উচ্ছেদটো অৱধাৰিতভাৱে যদি বেদখল কৰিব ধৰে এইটো হ'ব এইটো বৰ বিশেষ আপত্তি কৰিব লগা নাই কিন্তু সেইখিনি মানুহ যদি সঁচাকৈ যদি ভাৰতীয় নাগৰিক হয় যদি তেওঁলোকক বিদেশী বুলি প্ৰমাণ কৰাৰ কোনো ব্যৱস্থা এতিয়ালৈকে হোৱা নাই গতিকে তেওঁলোকৰ মই যথাযোগ্য বিধিসন্মতভাৱে তেওঁলোকক বিকল্প এটা ব্যৱস্থা কৰাটো চৰকাৰৰ দায়িত্ব ভাৰতীয় নাগৰিক হিচাপে তেওঁলোকৰ এইটো প্ৰাপ্য এই কথাটো মই কৈ থৈছোঁ কিন্তু ৰাজনৈতিক ক্ষেত্ৰখনত এই এই বিষয়টো দুই ধৰণৰ এটা হৈছে কি বিগত সময়ত কংগ্ৰেছী বিধায়কসকলৰ একাংশ কংগ্ৰেছী বিধায়কৰ নেতাৰ যি দল ত্যাগৰ যিটো ধুমুহা সেই ধুমুহাই মই ভাবোঁ ক'ৰবাত এই যিখিনি সংখ্যালঘু মানুহ বুলি এতিয়া আলোচনা চলি আছে এই মানুহখিনি ক'ৰবাত হতাশ কৰিছে এই কথাটো মানি ল'ব লাগিব এক দুই নম্বৰ কথাটো হ'ল বিজেপিয়ে গ্ৰাছৰুট লেভেলত তেওঁলোকৰ যিটো বুথ লেভেল অৰ্গেনাইজেশ্যন আগত সেই অৰ্গেনাইজেশ্যনটো তেওঁলোকে কৰিছে কিছু পৰি কৰাৰ কৰাত সফল হৈছে এই কথাটো আমি বিভিন্ন সময়ত দেখিছোঁ আৰু সেইকাৰণে মই ভাবোঁ নগাঁও নিচিনা সমষ্টিত মই কেতিয়াও নকওঁ যে সাংঘাতিক কিবা চুইং হ'ব কিন্তু নহ'লেও অন্ততঃ তেওঁলোকে এটা বেছ ভোট এটা প্ৰতিটো বুথত পাবলৈ সক্ষম হ'ব যেন মোৰ অনুমান অনুমান হয় এইটো কথা আমি ওলাই কৰিব নোৱাৰোঁ লগতে এটা কথা কৈ থ'ব লাগিব যে নগাঁও যিটো সমষ্টি এই সমষ্টিটোক লৈ পেলাই আটাইতকৈ বেছি টনা আজৰা চলিছে কংগ্ৰেছৰ ভিতৰত দুগৰাকী সাংসদ এগৰাকী সাংসদ তাৰ লগত ৰকিবলৈ বা অন্যান্যসকল জড়িত হৈছে হৈ পেলাই আসনখন কোন দিছে টিকটটো কোনে পাব সেইটো লৈ পেলাই তীব্ৰ পৰিয়াৱৰী বা টনাটনি কথা বতৰাৰ টনাটনি আমি বিভিন্ন মাধ্যমত আমি এই কথাবিলাক দেখিছোঁ এই যিটো বিষয় এই বিষয়টো ক'ৰবাত মানুহখিনি কনফিউজ কৰিছে এই কথাটো কংগ্ৰেছে অস্বীকাৰ কৰিব নোৱাৰে লগতে তাত হয়তো এ আই ডি এফৰ আমিনুল ইছলামে নিজৰ প্ৰতিদ্বন্দ্বিতা নামিব পাৰে তেনেকুৱা এটা কথা ইতিমধ্যে চলিছে এই বিষয়টোত যি এই কনফিউজন সৃষ্টি কৰিছে কংগ্ৰেছে এই টিকট প্ৰদানৰ বিষয়টো লৈ পেলাই সেই বিষয়টো ক'ৰবাত আজি নিশ্চিত হ'ব কিন্তু তাৰ আগৰ যিটো আপোনাৰ ডাইলেমা এটা সৃষ্টি হ'ল তাত এটা কনফিউজিং ষ্টেট এটা সৃষ্টি হ'ল সেইটোৱে গোটেই যিখিনি মানুহ কংগ্ৰেছী হিচাপে তেওঁলোকে ভোট দিয়াৰ এটা এটা অনুমান কৰা যায় সেই মানুহখিনিও ক'ৰবাত কনফিউজ কৰিছে লগত এই যিটো কংগ্ৰেছী নেতাসকলৰ বিজেপি লৈ গমন এই গমনটো মানুহখিনিক হতাশ কৰাটো কিন্তু আমি অনুমান কৰিছোঁ এই কথাটো অস্বীকাৰ কৰাৰ কোনো উপায় এই মহ নাই কিন্তু তথাপি মই ভাবোঁ কংগ্ৰেছৰ কাৰণে যদি কোনোবা এটা চিট এই মহ অলপমান সুবিধাজনক স্থিতি আছে সেই চিটটো হৈছে আপোনাৰ নগাঁও আৰু সেইকাৰণে হাইকামাণ্ডে হয়তো গৌৰৱ গগৈ ৰাজনৈতিক প্ৰেক্ষাপ্ত খেলাৰোনে তেওঁ কালিৰ পৰা নগাৰ প্ৰচাৰ কৰিছে আমি যি শুনিবলৈ পাইছো কালি পৰহিৰ ভিতৰত প্ৰাৰ্থীসকলক কৈ দিয়া হৈছে যে আপোনালোকে টিকেট পাব লাগক তাৰপিছত ৰকিবলৈ দলে বলে ধুবুৰীলৈ গৈছে আৰু গৌৰৱ গগৈয়ে নগাঁৱৰ সংখ্যালঘু পলিটিকেল ইম্প ইনক্লুচিভ যিটো অসমীয়া মানুহৰ গোটেই মানুহখিনিক লৈ পেলাই অসমীয়া জাতি হিচাপে নেতৃত্ব দিব পাৰে কংগ্ৰেছৰ যিগৰাকী নেতা এই মুহূৰ্তত আছিল সেইগৰাকী আছিল মই ভাবোঁ গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ গৌৰৱ গগৈ গগৈয়ে গোটেই ডিলিমিটেশ্যনৰ পিছৰ পৰ্যায়ত তেওঁ

ৰাজনৈতিক প্ৰেক্ষাপট সেই প্ৰেক্ষাপটত তেওঁ এগৰাকী কৰাৰ স্বাৰ্থত গ্ৰহণ হৈছে তেওঁ এটা সময়ত গৌৰৱ গগৈ প্ৰতিষ্ঠা কৰিছে এই যিটো এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটোক তেওঁ মাত্ৰ নগাঁৱত টিকটটো বিচৰাৰ কাৰণে কিন্তু তেওঁৰ ওপৰত যি ধৰণৰ এটা কথা হৈছে এই কথাটো কিন্তু তেওঁ ভৱিষ্যতে বিজেপি নেতাৰ প্ৰক্ষেপ কৰি পেলাই তেওঁৰ যিটো কেৰেক্টাৰ সেইটো ধ্বংস কৰাৰ সম্ভাৱনা আচলতে নগাঁও আসনখনত যে নতুনকৈ যে ডিলিমিটেশ্যন হ'ল তাত কিন্তু গৌৰৱ গগৈৰ পূৰ্বৰ পাঁচটা সমষ্টি সোমাইছে পাঁচটা সোনকেইটা পাঁচটা সোমাইছে সমষ্টিকেইটাৰ নামকেইটা ধিং ৰূপহী বটদ্ৰবাৰ পুৰণা বটদ্ৰবাৰ এটা অংশ অঁ পুৰণা একে সময়তে আগৰ যিটো সেই সমষ্টিত দহটা সমষ্টি আকৌ আছে

তেওঁ নগাঁত বেছি প্ৰাধান্য দিছে কাৰণ সংখ্যালঘু বহুতখিনি নগাঁত থাকি গ'ল আমি আলোচনা কৰিম এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত চৰ্চা বাহত থাকিব